এখানে ইউটিউব ফ্যামিলি ফালৰ পৰা আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ডি এইচ এছ ডি এইচ এছ এফ ডব্লিউ ডি এম ই মিনিষ্ট্ৰী অফ আয়ুষৰ ইতিমধ্যে এক্সাম কণ্ডাক্ট কৰিব বুলি আনঅফিচিয়েলি হয়তো এটা আপডেট পালোঁ। এক্সামটো অতি সোনকালে হয়তো কণ্ডাক্ট হ'ব পাৰে। ছ' তাৰ ওপৰতে আমি এটা ভিডিঅ' ছিৰিজ ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। লাষ্ট ভিডিঅ'টোত মই চিলেবাছখনৰ বিষয়ে ডিছকাছ কৰিলোঁ আৰু এই ভিডিঅ'টোত ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম, যিহেতু বহুত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুয়োটাৰে কাৰণে হেল্পফুল হ'ব। যদি আপোনালোকে এপ্লাই কৰিছে তেন্তে আপোনালোকৰ কাৰণে এই ভিডিঅ'টো হেল্পফুল হ'ব, নতুবা যদি আপোনালোকে আগন্তুক অসম ষ্টেটৰ বা যিকোনো এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেন্তে ইণ্ডিয়ান হিষ্ট্ৰীটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয়। আৰু এটা বোলক দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া প্ৰথম কুৱেশ্যনটোলৈ আহিছোঁ। দ্য ফাৰ্ষ্ট ইংলিছ নিউজ পেপাৰ ইন ইণ্ডিয়া, ভাৰতৰ প্ৰথমখন ইংৰাজী বাতৰি কাকতৰ নাম কি? দ্য বেংগল গেজেট, দ্য কলকাতা গেজেট, দ্য বেংগল জাৰ্নি, দ্য বম্বে হেৰাল্ড। চ' ইয়াৰ যিকেইটা অপশ্যনকেইটা, অপশ্যনকেইটাৰ ভিতৰত যিহেতু কাৰেক্ট এনচাৰ সেইটো হ'ব অপশ্যন এ, দ্য বেংগল গেজেট। চ' আমি সকলোৱে জানো যে বেংগল গেজেটখন হৈছে ভাৰতৰ প্ৰথমখন ইংৰাজী বাতৰি কাকত, আৰু বেংগল গেজেটৰ বিষয়ে যদি আমি চাওঁ তেন্তে এইটো যিটো হেকি বেংগল গেজেটখন হৈছে ফাৰ্ষ্ট ইংলিছ লেংগুৱেজ যিখন ইংলিছ নিউজ পেপাৰ হয়, যিখন কলকাতাৰ পৰা একচুৱেলি পাব্লিছ হৈছিলে প্ৰথম প্ৰথম, আৰু কোনে কৰিছিলে যে জেমছ আগষ্টাছ হেকিয়ে 1779। চ' কিছুমান বুকত আপোনালোকে 1780 পাব, চ' 1779-80, চ' এপ্ৰক্সিমেটলি দুইটাই হয় বাৰু, প্ৰায় ওচৰাচৰি হয়, মেবি ডিচেম্বৰ মানত হয়তো হৈছিলে। চ' ফাৰ্ষ্ট যিটো এনচাৰ সেইটো হৈছে দ্য বেংগল গেজেট। নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ। নেক্সট কুৱেশ্যনটোলৈ অহাৰ আগত আমি যদি অসমৰ কাৰণে চাওঁ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ইংৰাজী বাতৰি কাকত যদি চাওঁ তেন্তে সেইখন হৈছে দ্য আছাম ট্ৰিবিউন। আছাম ট্ৰিবিউনখন 1939 4 আগষ্ট তাৰিখে ৰাধা গোবিন্দ বৰুৱাই আৰু তাৰ প্ৰতিষ্ঠাপক সম্পাদক আছিলে লক্ষ্মীনাথ ফুকন। চ' এইটো এটা ইম্পৰ্টেণ্ট হয় অসম ষ্টেটৰ এক্সামৰ কাৰণে। আৰু আমি যদি চাওঁ 1946ৰ পৰা যিখন গুৱাহাটীৰ পৰা এখন প্ৰকাশিত হৈছিলে, আৰু প্ৰথমতে যদি চাওঁ প্ৰথমতে ডিব্ৰুগড়ৰ পৰা এখন পাব্লিছ হৈছিলে আৰু পিছত 1946ৰ পৰা এখন গুৱাহাটীৰ পৰা পাব্লিছ হৈছে। এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ। হু ফাৰ্ষ্ট ট্ৰেঞ্চলেটেড ভাগৱত গীতা টু ইংলিছ, কোনে প্ৰথম ভাগৱত গীতাক ইংৰাজী ভাষালৈ অনুবাদ কৰিছিলে সেইটো কথা হৈছে। চ' স্পেলিং অলপ খেলিমেলি হ'ব পাৰে। অপশ্যনকেইটা আছে উইলিয়াম জনছ, চাৰ্লছ উইলকিনছ, আলেকজেণ্ডাৰ কানিংহাম এণ্ড জন মাৰ্চেলো। চ' ইয়াৰ যিকেইটাৰ ভিতৰত অপশ্যনটোৰ ভিতৰত ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন বি, চাৰ্লছ উইলকিনছ। চাৰ্লছ উইলকিনছে ভাগৱত গীতাক প্ৰথম ইংৰাজীলৈ অনুবাদ কৈছিলে। চ' সেইটো কথা কৈছে। নেক্সট যদি ইয়াৰ বিষয়ে যদি আমি অকণমান যদি চাই লওঁ তেন্তে কেতিয়া পাব্লিছ কৰিছিলে 1830ত। আৰু এই যি চাৰ্লছ উইলকিনছ আছিলে তেওঁ একচুৱেলি কি আছিলে, এছিয়াটিক ছ'চাইটিৰ ফাউণ্ডিং মেম্বাৰো আছিলে তেওঁ। নেক্সট কুৱেশ্যনটো আহিলে ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে, বংগৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিলে? ৰবাৰ্ট ক্লাইভ, উইলিয়াম বেণ্টিক, ৱেলহাউচি, লৰ্ড ডেলহাউচি একচুৱেলি, নে ৱাৰেন হেষ্টিং? আৰু এই যিকেইটাৰ অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এনচাৰ হৈছে লৰ্ড উইলিয়াম ৱাৰেন হেষ্টিং। একচুৱেলি ৱাৰেন হেষ্টিঙে আছিলে বংগৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল আছিলে, গভৰ্ণৰ জেনেৰেল অফ বেংগল। আৰু অসম ষ্টেটৰ লগতে আপোনালোকে যদি যিকোনো এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেন্তে আপোনালোকৰ কাৰণে এটা হেল্পফুল হ'ব। কম্পিটিটিভ এক্সামৰ ৰিলেটেড আমি কুৱেশ্যনছ লৈছোঁ, আছাম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী, আছাম পলিটি, আছাম জিঅ'গ্ৰাফি, আছাম ষ্টেটিক্স, যিকেৰে গোটেই ইংলিছ আৰ্ট আৰু আৰ্ট এণ্ড কালচাৰো বহুতখিনি ইম্পৰ্টেণ্ট মষ্ট ৰিপিটেড কুৱেশ্যনছ লোৱা হৈছে, য'ত প্ৰিভিয়াছ ইয়েৰৰ এ পি এছ চিত অহা কুৱেশ্যনো এড কৰা হৈছে। যদি আপোনালোকে বিচাৰে তেন্তে পাৰ্চেচ কৰিব পাৰে। 500-600 প্লাছ ইয়াত আছামিজতো আছে, বাকীখিনি ইংলিছত আছে। অৱশ্যে আমি সেই ইংলিছখিনিও অসমীয়ালৈ দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে লিংক ডেছক্ৰিপশ্যন আছে, তাৰপৰা গৈ আপোনালোকে পাৰ্চেছ কৰিব পাৰে। আৰু এতিয়া আমি ইয়াৰ যিটো নেক্সট কুৱেশ্যন সেইটোলৈ আহিছোঁ। নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ডিড দ্য ব্ৰিটিছ ফাৰ্ষ্ট অপেন দিয়াৰ ফেক্টৰিজ ইন ইষ্টাৰ্ণ পাৰ্ট অফ ইণ্ডিয়া, ব্ৰিটিছে প্ৰথমে ভাৰতৰ পূব অংশত তেওঁলোকৰ কাৰখানাবোৰ ক'ত খুলিছিলে? অপশ্যনকেইটা হৈছে আছাম, উৰিষ্যা, বিহাৰ নে ছিকিম? আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন বি, উৰিষ্যা। উৰিষ্যাতে প্ৰথমে ব্ৰিটিছে পূব অংশত একচুৱেলি তেওঁলোকৰ কাৰখানাবিলাক খুলিছিলে। চ' আমি যদি চাওঁ তেন্তে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতলৈ কেতিয়া আহিছিলে, 1608 চনত। আৰু তেওঁলোকে প্ৰথম যদি চাওঁ 1611ত মাচুলিপুত্ৰমত অন্ধ্ৰকোষ্ঠত ফাৰ্ষ্ট এটা ফেক্টৰী খুলিছিলে, আৰু ছেকেণ্ডটো চুৰাটত খুলিছিলে 1630ত। কিন্তু ইয়াত মেইন কথা হৈছে উত্তৰ পূব ভাৰতৰ কোন অংশত খুলিছিলে সেইটো সুধিছে। চ' ভাৰতৰ পূব অংশত ক'ত খুলিছিলে তেন্তে হ'ব উৰিষ্যা। চ' এনেকুৱা ধৰণৰ ক্ৰিটিকেল কুৱেশ্যন ইতিমধ্যে আহিছে, ছাব ইঞ্চপেক্টৰ এক্সামতো ইতিমধ্যে আহিছে, স্কটলেণ্ডৰ কথা আহিছে যে নৰ্থ ইষ্টৰ স্কটলেণ্ড কোনখনক কয়, শ্বিলং। চ' আমি সকলোৱে জানো যে স্কটলেণ্ড অফ আছাম বুলি কাক কোৱা হয়, হাফলং। চ' বহুতে হাফলঙত টিক কৰি আহিছে। চ' এনেকুৱা ধৰণৰ ট্ৰিকি কুৱেশ্যন কিছুমান আজিকালি কম্পিটিটিভ এক্সামত অহা দেখা যায়। চ' আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক পৰাপক্ষত চাই যাব।
Next question hall, who introduced English as official language? Kune ingrajik sarkari bhasha hisabe porichoy diye? Option gita diya ase Lord William Bentinck, Sir Charles Wood, Lord Dalhousie na Alan Octavian Hume. Aru iyar option gitar bhitor correct answer tu hoise option B. Charles Wood. Actually Charles Wood er pratibedan tu ami ki buli kaw Magna Carta buli kowa hoy. So etu te ingraji bhashar actually ingraji bhasha tu actually pravartan kora buli na hoy teo কলেজ মাধ্যমত ইংৰাজী ভাষাটো তেওঁ প্ৰয়োগ কৰাইছিলে বা তেওঁলোকে ব্যৱহাৰ কৰাইছিলে চ' নেক্সট যদি চাওঁ গোৱা ৱাজ কেপচাৰ্ড বাই পৰ্তুগীজ চ' কোন চনত গোৱাক পৰ্তুগীজসকলে বন্দী কৰিছিলে বা পৰ্তুগীজসকলে নিজৰ অধীনত আনিছিলে কেপচাৰ কৰিছিলে সেইটো সুধিছে 1479, 1575, 1510 AD, 1600 আমি কি গম পাওঁ যে ইংলেণ্ডত ইষ্ট ইণ্ডিয়া কোম্পানী এষ্টাব্লিছ হৈছিলে আৰু ইয়াৰ যদি কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন চি 1510 চনত গোৱাক পৰ্তুগীজসকলে কেপচাৰ কৰিছিলে এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো হ'ল ৱেন ইষ্ট ইণ্ডিয়া কোম্পানী ৱাজ কেম ইন টু এক্সিষ্টেণ্ট ইংলেণ্ড ৱাজ ৰুল বাই ইতিমধ্যে আমি ক'লোঁ যে ইংলেণ্ডত 1600 চনত ইষ্ট ইণ্ডিয়া কোম্পানীটো এষ্টাব্লিছ কৰা হৈছিলে বা ক্ৰিয়েট কৰা হৈছিলে ইষ্ট ইণ্ডিয়া কোম্পানী যেতিয়া অস্তিত্বত আহিছিলে তেতিয়া ইংলেণ্ডত কাৰ শাসন চলি আছিলে সেইটো কথা সুধিছে অপশ্যনকেইটা দিছে হানুভেৰিয়ান ষ্টুৰাট নৰ্মানছ নে নন অফ দ্য এবভ আৰু ইয়াৰ ভিতৰত যদি চাওঁ তেন্তে কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি স্টুটাৰ্ছসকল একচুৱেলি এছ টি ইউ এ আৰ টি এছ স্টুটাৰ্ছসকল একচুৱেলি সেই সময়ত ক'ত আছিলে ইংলেণ্ডত ৰুল কৰি আছিলে চ' স্পেলিং অলপ খেলিমেলি হ'ব পাৰে তাৰ কাৰণে আপুনি সেই কথাটো ইগন'ৰ কৰক বাছ মেইন এনচাৰটো আপোনালোকে ফ'কাছ কৰক নেক্সট কুৱেশ্যনটো হ'ল সতী ৱাজ ডিক্লাইন ইলিগেল এণ্ড পানিছ বাই চ' কোনে সতী প্ৰথা দুখ যিটো আছিলে অবৈধ আৰু শাস্তিযোগ্য বুলি ঘোষণা কৰিছিলে অপশ্যনকেইটা আছে লৰ্ড উইলিয়াম বেণ্টিংক লৰ্ড ৰিপন লৰ্ড কেনিং নে লৰ্ড ডেলহাউছি আৰু ইয়াৰ যদি চাওঁ আমি কাৰেক্ট এনচাৰ অপশ্যন চাৰিটাৰ ভিতৰত অপশ্যন চাৰিটাৰ ভিতৰত কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ লৰ্ড উইলিয়াম বেণ্টিংক লৰ্ড উইলিয়াম বেণ্টিংকে 1829ত ৰাজা ৰামমোহন ৰায় সৈতে লগ লাগে সতী প্ৰথাটো একচুৱেলি ইলিগেল বুলি কৈছিলে বা তাক সতী প্ৰথাটো নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলে বা নাইকিয়া কৰিছিলে নেক্সট কুৱেশ্যন হ'ল ইন বেংগল দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ৱেয়াৰ লোকেটেড এট বংগত ইষ্ট ইণ্ডিয়া কোম্পানীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত আছিলে বা ক'ত আছিলে বংগত ফৰ্ট ষ্টিফেন ড্ৰেভিড ফৰ্ট উইলিয়াম ফৰ্ট ষ্টিফেন জৰ্জ নন অফ দ্য এবভ আৰু ইয়াৰ ভিতৰত যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন বি ফৰ্ট উইলিয়ামেই আছিলে বংগত ইষ্ট ইণ্ডিয়া কোম্পানীৰ মুখ্য কাৰ্যালয় নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া চ' আগত আমি গভৰ্ণৰ জেনেৰেল অফ বেংগল ডিছকাছ কৰি আহিলোঁ নেক্সট আহিছে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া অপশ্যনকেইটা আছে লৰ্ড আৰ্মহাৰ্ষ্ট লৰ্ড উইলিয়াম বেণ্টিংক লৰ্ড চাৰ্লছ মেটকেলফ ৰবাৰ্ট ক্লাইভ আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন বি লৰ্ড উইলিয়াম বেণ্টিংক যি 1833 যি এক্টখন আহিলে এক্টখনৰ পাছতে এটা যি গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ এটা গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া পদটো ক্ৰিয়েট কৰা হৈছিলে আৰু ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল হৈছে লৰ্ড উইলিয়াম বেণ্টিংক নেক্সট কুৱেশ্যন হ'ল হু ৰড দ্য বুক বাবু বিবাহ কিতাপখনৰ লেখক কোন বা ৰাইটাৰ কোন সেইটো হয় হৈছে চ' ৰাইটাৰৰ কুৱেশ্যন বহুতখিনি অহা দেখা যায় মিনিমাম 2-3 কুৱেশ্যনটো ৰাইটাৰ অহা দেখা যায় অসম ষ্টেটৰ এক্সামত নেক্সট হ'ল ইয়াৰ যিকেইটা কাৰেক্ট এনচাৰ সেইকেইটা অপশ্যনকেইটা দি থোৱা আছে মই অপশ্যনকেইটা চাইছোঁ সেই অপশ্যনকেইটা হৈছে ৰাজা ৰামমোহন ৰায় অপশ্যন বি পণ্ডিত ৰামাবাই অপশ্যন চি হৈছে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ অপশ্যন জি ৰবীন্দ্ৰনাথ টেগোৰ আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন চি ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ হৈছে বাবু বিবাহ কিতাপখনৰ ৰাইটাৰ নেক্সট কুৱেশ্যন হ'লে দ্য ফাৰ্ষ্ট ছেশ্যন অফ দ্য অল ইণ্ডিয়া কংগ্ৰেছ হেল্ড ইন বম্বে ইন 1920 ৱাজ প্ৰেচিডেড অভাৰ 1920 চনত বম্বেত অনুষ্ঠিত সৰ্বভাৰতীয় কংগ্ৰেছৰ প্ৰথম অধিৱেশনত কোনে সভাপতিত্ব কৰিছিলে অপশ্যন এ জৱাহৰলাল নেহৰু ভি ভি গিৰি অপশ্যন চি লালা লাজপত ৰায় আৰু অপশ্যন ডি মোহনমল্লৱ যোশী এম এম যোশী হয় চ' অপশ্যনকেইটাৰ ভিতৰত যদি চাওঁ তেন্তে কাৰেক্ট এনচাৰটো হৈছে অপশ্যন চি লালা লাজপত ৰায় আৰু জৱাহৰলাল নেহৰুৱে কেতিয়া কৰিছিলে 1929ৰ যি লাহোৰ ছেশ্যনত তেওঁ সভাপতিত্ব কৰিছিলে পূৰ্ণ স্বৰাজ ইতিমধ্যে সেইখনতে ডিক্লেয়াৰ কৰা হৈছিলে চ' সেইটো কথা ছাব ইনস্পেক্টৰ এক্সামত ইতিমধ্যে আহি গৈছে ডিক্লেয়াৰ কৰা হোৱা নাই প্ৰথম তেওঁলোকে পূৰ্ণ স্বৰাজৰ দাবী কৰিছিলে চ' পূৰ্ণ স্বৰাজ দিৱস 1930ত তেওঁলোকে পালন কৰিছিলে নেক্সট কুৱেশ্যন আহিলে হু ফাউণ্ডেড ফাৰ্গুচন কলেজ এট পুনে ইন 1885 কোনে 1885 চনত পুনেত ফাৰ্গুচন কলেজ প্ৰতিষ্ঠা কৰিছিলে অপশ্যনকেইটা আছে ডেকান এডুকেশ্যন ছ'চাইটি ভাৰতীয় সেৱক সমাজ সমাজসেৱা সংঘ নে থিঅ'চফিকেল ছ'চাইটি আৰু ইয়াৰ যিটো কাৰেক্ট এনচাৰ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ ডেকান এডুকেশ্যন ছ'চাইটি ডেকান এডুকেশ্যন ছ'চাইটিয়ে 1885ত পুনেত একচুৱেলি কি
ফাগুচন কলেজ প্ৰতিষ্ঠা কৰিছিলে নেক্সট কুৱেশ্যন ৰহিলে ফাৰ্ষ্ট চেঞ্চাছ ইন ইণ্ডিয়া ৱাজ কণ্ডাক্ট এট দ্য টাইম অফ কোন সময়ত ভাৰতত প্ৰথম লোকপিয়ল সম্পন্ন কৰা হৈছিলে অপশ্যনকেইটা আছে লৰ্ড মায়ো লৰ্ড লিটন লৰ্ড অকলেণ্ড নে ছাৰ জন নেপিয়াৰ আৰু অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এনচাৰটো হৈছে লৰ্ড মায়ো অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ আৰু ইয়াৰ বিষয়ে যদি আমি চাবলৈ যাওঁ তেন্তে ফাৰ্ষ্ট যদি চাওঁ 1872ত ফাৰ্ষ্ট একচুৱেলি লৰ্ড মায়ো টাইমতে যি লোকপিয়ল সেইটো ষ্টাৰ্ট হৈছিলে যদিও সম্পূৰ্ণ হোৱা হৈছিলে প্ৰথমবাৰৰ কাৰণে 1881ত আৰু আমি যদি চাওঁ এতিয়ালৈকে প্ৰায় 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হয় আৰু 2011 চনৰ যি লোকপিয়ল অনুষ্ঠিত হৈছিলে সেয়া হৈছে 15তম যি লোকপিয়ল হয় 15তম চেঞ্চাছ হয় বাকী ইতিমধ্যে 2021ত এতিয়ালৈকে হোৱা নাই চ' লাষ্ট কিমান টাইম হৈছে 15টা এতিয়ালৈকে চেঞ্চাছ হৈছে আৰু ফাৰ্ষ্টটো যদি কাৰ টাইমত হৈছিলে বুলি কয় তেন্তে লৰ্ড মায়ো চ' আমি যদি চাওঁ এনেই বিগিনিংটো 1872ত হৈছিলে কিন্তু ফাৰ্ষ্ট কমপ্লিট চেঞ্চাছ কেতিয়া হৈছিলে 1881ত নেক্সট কুৱেশ্যনটোলৈ আহিলোঁ হু ৱাজ দ্য ভাইচৰয় অফ ইণ্ডিয়া হুৱেন দ্য ৰাওলাট এক্ট ৱাজ পাছ যেতিয়া ৰাওলাট আইনখন গৃহীত হোৱাৰ সময়ত ভাৰতৰ ভাইচৰয় কোন আছিলে সেইটো সুধিছে যিহেতু 1858ৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ যোগেদি অসমত যি গভৰ্ণৰ জেনেৰেল অফ অসমত নহয় ভাৰতত গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া পদটো সলনি কৰি ভাইচৰয় অফ ইণ্ডিয়া কৰা হ'ল আৰু যেতিয়া এই ৰাওলাট আইনখন গৃহীত হৈছিলে সেইটো টাইমত ভাইচৰয় কোন আছিলে সেইটো সুধিছে লৰ্ড আৰউইন লৰ্ড ৰিডিং লৰ্ড চেমছফৰ্ড নে লৰ্ড ৱেভিল চ' ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন চি লৰ্ড চেমছফৰ্ড যিহেতু ৰাওলাট আইন কেতিয়া হৈছিলে 1919 বা 1918 চ' 1919 হয় চ' সেইটো টাইমত কি হ'ল জালিয়ানৱালাবাগ মেচকৰ হৈছিলে চ' সেইটো টাইমতে আৰু কোনখন আহিছিলে মণ্টেগু চেমছফৰ্ড ৰিফৰ্ম এক্টো আহিছিলে আৰু সেইটো টাইমত ভাইচৰয় কোন আছিলে চেমছফৰ্ড একচুৱেলি চেমছফৰ্ড আছিলে ভাইচৰয় যেতিয়া ৰাওলাট আইনখন আহিছিলে চ' আজিৰ পাৰ্টটোত এইকেইটা কুৱেশ্যনেই আছিলে যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেল নতুনকৈ ভিজিট কৰিলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আমাৰ যিখিনি প্লে'লিষ্টৰ ভিডিঅ' বা আগন্তক এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট ভিডিঅ' দি থোৱা আছে আপোনালোকে ডেছক্ৰিপশ্যনত গৈ প্লে'লিষ্টো চেক কৰিব পাৰে নতুবা আপোনালোকে আই ৰুমত গৈ ভিডিঅ' চাব পাৰে চ' নেক্সট পাৰ্ট আমি লৈ আহিম অতি সোনকালে চ' আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আৰু যদি আমাৰ ইম্পৰ্টেণ্ট PDF বিচাৰে তেন্তে আমাৰ টেলিগ্ৰামৰ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে তাত টেলিগ্ৰামত আপোনালোকে জইন হৈ ল'ব পাৰিব ধন্যবাদ